ভাল আমাৰো খালে আজি মই গাহৰি মাংস বনাম বুলি ভাবিছোঁ এয়া ডাল কচুৰ লগত বনাম বুলি ভাবিছোঁ এইটো হৰু কিন্তু ইয়াতকৈ ডাঙৰ হয় কচু ডালটো এয়া কাটি লৈছোঁ এইখিনি মই গাহৰি মাংসৰ লগত বনাম এইফালে এইখিনি কচুৰ লগত কচু এয়া মাছৰ মাথাৰি বনাম এয়া আগতে মই আগৰ ভিডিঅ'ত আপোনালোকক মই দেখাই আহিছিলোঁ এই পলু পুহিছিলোঁ বুলি দেউতাকে বহুত কষ্ট কৰিছিলে কিন্তু কি হ'ল পলুখিনি লাষ্ট মুহূৰ্তত মানে বেয়া হৈ গ'ল এইখিনিয়ে থাকিলে এইখিনি বনাই আজি আমাৰ অসমীয়া থলুৱা খাদ্য এয়া গা এইখিনি বনাম বুলি ভাবিছোঁ আহকচোন মই পাকঘৰলৈ যাওঁ কেনেদৰে বনাওঁ আপোনালোকক দেখাই যাম গাহৰি মাংসখিনি মই এতিয়া প্ৰেচাৰ কুকাৰতে বনাম তাৰ বাবে মা মছলা দি যাম আপোনালোকে চাই থাকক এয়া শুকান জলকীয়াখিনি মই পিচি লৈছোঁ দি ক'ত দিওঁ আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'টো আগৰ পৰা শেষলৈকে চাই যাব কুকাৰটো এয়া পাতি লৈছোঁ গৰম হয় মানে মই পিঁয়াজকেইটা কাটি লওঁ এইফালে মোৰ প্ৰেচাৰ কুকাৰটো গৰম হ'ল তেল বেছি নিদিওঁ ইয়াত অলপমান দিছোঁ কাৰণ গাহৰিৰ মাংসখিনিৰ পৰা তেল ওলাবই তেজপাত দি দিছোঁ এয়া শুকান জলকীয়া ইয়াত দিছোঁ পিঁয়াজ আদা ৰচুন এইফালে মোৰ পিঁয়াজখিনি চমচা কৰি গৈছে এতিয়া মই ইয়াত দি দিম মাংসখিনি দিম ইয়াত মই আঞ্জা জলহৰি আলুখিনি দিছোঁ সৰু চামুচ সামান্য পৰিমাণে জিৰা দিম বেছিকৈ নাই ধনিয়া মই দিছিলোঁ শুকান জলকীয়া পেষ্টটো বনাই থৈছিলোঁ এইখিনি দি দিম এতিয়া ইয়াত ইমান সুন্দৰ এটা ৰং ওলাই আহিছে ইয়াতে দি দিম মই এতিয়া এচামুচ খৰিচা এয়া যোৱা বছৰ ইয়াত খৰিচা এচামুচেই দিছোঁ এতিয়া কম জুই মই লাহে লাহে হিলাই থাকিম সৰুখিনি সেইকাৰণে পলুখিনি বনাম এতিয়া কেৰাহীখন গৰম হ'লেই ইয়াত দি দিছোঁ তেল তেলখিনি গৰমেই হ'ল এতিয়া ইয়াত দিম জলকীয়া আৰু অকণমান পিঁয়াজ দি দিছোঁ পিঁয়াজ এতিয়া নিদিওঁ এতিয়া দিলে পলুখিনি ফ্ৰাই হৈ নাযাব সেয়েহে মই আগতে পলুখিনি ভাজি লৈছোঁ এতিয়া মই ইয়াত দি দিম পলুখিনি আঞ্জা জলহৰি হালধি এতিয়া এইফালে ইয়াত মই এতিয়া আলু কাটি থৈছিলোঁ আলু প্ৰথমতে আলুখিনি দি থৈছোঁ সেনেকৈয়ে মাংসখিনিৰ পৰা তেলখিনি এৰিবলৈ ধৰিছে আৰু অকণমান ঢাকোনখন মাৰি দিছোঁ সেইফালে মোৰ এয়া লেটাখিনি ফ্ৰাই হৈ গৈছে এতিয়া মই ইয়াতে দি দিম পিঁয়াজখিনি পিঁয়াজখিনি দি ইয়াক লাহে লাহে কম জুই ভাজি থাকিম ইয়াক লাহে লাহে কম জুই 15-20 মিনিটমান ভাজি থাকিম ইয়াত লাহে লাহে মই কচুখিনি দি যাম
কারণ কচুখিনি ভজা লগে লগে অকমান হবগে এতিয়া দেখিবলৈহে বহুতখিনি লাগিছে লাহে লাহে এতিয়া গলি যাব কচুখিনি অকমান হৈ পৰিব এতিয়া এইফালে চাওকচোন গাহৰি মাংসৰ তেলটো ওলাইছে আৰু ইয়া কচু গলি গৈছে এতিয়া মই দুই তিনিটা চিটি মাৰি লওঁ তাৰপিছত আকৌ দেখা যাব কিমান ভাজিব লাগিব ইয়াৰ এইফালে মোৰ পলুখিনিও হৈ গৈছে প্ৰায়ে মই পিঁয়াজখিনি আগতে নিদিলোঁ পাছত দিয়াটো পিঁয়াজখিনি সুন্দৰকৈ গলি গৈছে চাওকচোন এতিয়া এইখিনি মই চিটি মাৰি লওঁ ইয়াত বহুতে গাহৰি মাংসত ক'লা কচুটো দি খায় মই আজি ইয়াৰ বগা কচু দি বনাইছোঁ ইয়াত যিসকলে বনাই নাই খোৱা এনেদৰে এবাৰ বনাই খাব আৰু মোক কমেণ্টত জনাব খাই কেনেকুৱা পায় এয়া এইফালে মোৰ সৰুখিনি হৈ গ'ল ইয়াত নমাই ৰাখিছোঁ এতিয়া ইয়াত মই এখন কেৰাহী পাতিছোঁ কচু মাছ মাথা দি কচুখিনি বনাওঁ এয়া এইফালে কেৰাহীখন গৰম হ'ল দিছোঁ তেজপাত এইফালে পিঁয়াজ দি দিছোঁ কাটি লোৱা পিঁয়াজখিনি ইয়াত দি দিওঁ এতিয়া আদা ৰচুন দেখা যাব এইখিনি মই ভালদৰে ভাজি লওঁ ইয়াত দি দিম এতিয়া মোৰ আদা অনুসৰি হালধি কাৰণ মই যিখিনি আন্দাজত চব্জিখিনি কাটিছোঁ সেই আন্দাজ মতেহে নিমখ হালধিৰ পৰিমাণটো চাই দিব লাগিব হয়তো কাৰোবাৰ ঘৰত মানুহ কম থাকিব কম তৰকাৰী বনাব সেয়েহে নিমখ হালধিৰ আন্দাজটো ক'বলৈ দিগদাৰ হয় ইয়াৰ এইফালে দিছোঁ মাছ মাথাখিনি আগতে ফ্ৰাই কৰি থোৱা আছিলেই ইয়াত দি দিম ইয়াত কচুখিনি মই এতিয়া ভালদৰে মিলাই লওঁ এয়া মাছ মাথা আৰু কচুখিনিৰ পৰা চাওকচোন পানী ওলাই আহিছে অকণমান ৰেচিপি কৰা দি দিছোঁ এইফালে প্ৰেচাৰ কুকাৰৰ ঢাকনিখন খুলি দিছোঁ চাওকচোন মাংসখিনি বৰ সুন্দৰ কালাৰ এটা হৈছে খাবলৈ কেনেকুৱা হয় এতিয়া আৰু অলপমান জুইত বনাই লওঁ কচুখিনি মাছৰ মাথা কচু দিয়া হৈ গ'ল ইয়াত দি দিছোঁ অকণমান মান ধনিয়া এয়া গাহৰি মাংসটো দি দিছোঁ অকণমান মান ধনিয়া মোৰ খানা আজি ৰেডি মই খানা চাই ল'ম এয়া কচুৰ লগত বনোৱা গাহৰি মাংস কচুৰ লগত এয়া মাছৰ মাথা দিয়া এইফালে কলডিলৰ বুটেদি ভাজিছিলোঁ সেয়া দেখাবলৈ নহ'ল এইফালে হৈছে মুগা লতা এয়াই হৈছে আজি মোৰ ভাতৰ থালিখন আপোনালোকে মোৰ ভিডিঅ'টো যদি আগৰ পৰা শেষলৈকে চাই যায় নিশ্চয় দেখিব মই কিদৰে কেনেদৰে বনালোঁ সকলোৰে বনোৱা পদ্ধতি বেলেগ বেলেগ মই এনেদৰেই ঘৰত বনাই খুৱাওঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্রাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব আজি মই আহোঁ ধন্যবাদ।